আহি গল আত্মসহায়ক গোটৰ 10,000 টকা। ঘৰত ৰেচন কাৰ্ড থাকিলে লাভ কৰিব 20,000 টকা। লগতে 10 তাৰিখত লাখ লাখ আসনি টকা সোমাই পৰিব। কোনে কোনে লাভ কৰিব জানিবলৈ ভিডিওটো তেতিয়া লাইক কৰি সম্পূৰ্ণকৈ চাই থাকিব। আজিৰ প্ৰথমটো খবৰ, আত্মসহায়ক গোটৰ 10,000 টকা লগতে অৰুণোদয় আসনিৰ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰীয়ে হয়। আত্মসহায়ক গোটৰ সদস্যসকললৈ ৰাজ্য চৰকাৰৰ আৰ্থিক অনুদান প্ৰায় 40 লাখ লোকে পাব 10,000 টকা, বেংক একাউণ্টযোগে লাভ কৰিব টকা। অসমৰ আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে সুখবৰ, অসম চৰকাৰে প্ৰায় 3,38,245টা আত্মসহায়ক গোটৰ 39,56,631টা গৰাকী সদস্যলৈ আৰ্থিক অনুদান প্ৰদান কৰিব। ৰাজ্য চৰকাৰে আত্মসহায়ক গোটৰ সদস্যসকলক 10,000 টকাকৈ আগবঢ়াব, এই কথা আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে ঘোষণা কৰে। অৰ্থনৈতিক স্বাৱলম্বিতাৰ লগতে ক্ষুদ্ৰ উদ্যোগ খণ্ড শক্তিশালী কৰি তোলাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখ্য যে আৰ্থিক অনুদানক সদ্ব্যৱহাৰ কৰা আত্মসহায়ক গোটৰ মহিলাসকললৈ অসম চৰকাৰে বেংক ঋণৰ সুবিধা প্ৰদান কৰিব, লগতে সময়ত ঋণ পৰিশোধ কৰা সদস্যসকলক সুদ ৰেহাইৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে জনায়। হয় যদি আপুনি গোটৰ মহিলা হৈ আছে তেন্তে আপোনাৰ বাবে এয়া ভাল খবৰ, লাভ কৰিব 10,000 টকা। পৰৱৰ্তী খবৰ, 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব টকা, কোনে কোনে লাভ কৰিব ধন জানি লওক। অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত জমা হ'ব 1,250 টকাকৈ, লগতে বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত, ইয়াৰ লগতে বিধৱা পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত। প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে। হয়, প্ৰতিমাহৰ 10 তাৰিখ দিনাই কিন্তু একাউণ্টযোগে লাভ কৰিব টকা। পৰৱৰ্তী খবৰ, সকলোৰে বেংক একাউণ্টত সোমাব 20,000 টকা। হয়, আঁচনিখনৰ নাম হৈছে নেশ্যনেল ফেমিলি বেনিফিটছ স্কিম। এই আঁচনিৰ জৰিয়তে ৰেচন কাৰ্ড থকা প্ৰত্যেক পৰিয়ালৰ একাউণ্টত সোমাব 20,000 টকা আৰু তাৰ বাবে আবেদন কৰিব লাগিব। আবেদন কেনেকৈ কৰিব লাগিব যদি আপোনাৰ সম্পূৰ্ণ ভিডিঅ' লাগে নিশ্চয় কমেণ্ট এটা কৰি জনাব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব, কিয়নো আবেদনৰ যিটো ভিডিঅ' মই সম্পূৰ্ণ প্ৰচেছ আপোনালোকৰ বাবে লৈ আহিম। আৰু এই আঁচনিৰ বাবে আবেদন কৰিবলৈ ৰেচন কাৰ্ডৰ লগতে কিছুমান গুৰুত্বপূৰ্ণ নথি থাকিব লাগিব। অৰ্থাৎ যদি আপোনাৰ ঘৰত এই টকা ল'ব বিচাৰিছে তেন্তে আপোনাৰ ঘৰৰ মুৰব্বী যিজনে সেইজনে কিন্তু নিশ্চয় মৃত হ'ব লাগিব। এনে কিন্তু সকলো পৰিয়ালে লাভ নকৰে। ঘৰত যদি মুৰব্বী আছে অৰ্থাৎ যিসকলে কাম কৰি আছে আৰু আপোনাৰ ঘৰৰ মুৰব্বী যদি ঢুকাইছে তেনে ক্ষেত্ৰত এই যি নেশ্যনেল ফেমিলি বেনিফিটছ ইয়াৰ সুবিধা লাভ কৰিব, অৰ্থাৎ 1,20,000 টকা লাভ কৰিব। আৰু ইয়াৰ বাবে আপোনাৰ প্ৰয়োজনীয় নথি পত্ৰ লাগিব, যি ৰেচন কাৰ্ড বাধ্যতামূলক, আৰু আধাৰ কাৰ্ড, লগতে যিজনে ঢুকাইছে তেওঁৰ মৃত্যুৰ চাৰ্টিফিকেট। চ' এইখিনিয়ে চাজিলোঁ মানে।